সুপ্রভাত ছাত্রীসকল, মই নিবেদিতা সেন, তিনিচুকীয়া বেংগলী গার্লস হাই সেকেন্ডারী শিক্ষয়িত্রী। আজি মই তোমালোকৰ লগত ৰাজনীতি দ্বাদশ শ্রেণীৰ ৰাজনীতি বিজ্ঞানৰ স্বাধীনোত্তৰ কালৰ ভাৰতীয় ৰাজনীতিৰ বিষয়ে আলোচনা কৰিম। তাৰ দ্বিতীয় অধ্যায় জাতি নিৰ্মাণৰ প্ৰত্যাহ্বানসমূহ, সেই বিষয়ে চমুকৈ আলোচনা কৰিম। এই লেচনটোৰ, এই অধ্যায়টোৰ আমি আমাৰ জাতি নিৰ্মাণ, ভাৰতীয় জাতি নিৰ্মাণৰ ক্ষেত্ৰত কি কি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছিলে ভাৰতবৰ্ষই যেতিয়া স্বাধীনতা লাভ কৰাৰ পিছত পিছ মুহূৰ্তত কি কি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছিলে, সেই বিষয়ে আমি চমুকৈ আলোচনা কৰিম। এতিয়া তোমালোকে সকলোৱে জানা হয়তো যে ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল বা অৰ্জন কৰিছিল সুদীৰ্ঘ সংগ্ৰামৰ মাজেৰে। সেয়েহে স্বাধীনতা প্ৰাপ্তিয়ে দেশীয় জনসাধাৰণৰ দীৰ্ঘকালৰ স্বপ্নক বাস্তৱায়িত কৰিছিল। এইটো সঁচা কথা যে তেওঁলোকৰ দীৰ্ঘকালৰ স্বপ্নক বাস্তৱায়িত কৰিছিল, কিন্তু ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰিছিল বিভাজনৰ বেদনা বুকুত লৈ। কাৰণ আমাৰ দেশ বিভাজন হৈছিলে, আমাৰ দেশৰ বিভাজন হৈছিলে ধৰ্মৰ ভিত্তিত, পাকিস্তান আৰু ইণ্ডিয়া। চ' এইটো আমি সকলোৱে জানো যে যেতিয়া আমাৰ দেশ বিভাজন হৈছিলে তেতিয়া দুয়োখন দেশতে যিসকল মাইনৰিটি মানুহ আছিলে বা সাম্প্ৰদায়িক সংখ্যালঘু আছে, সংখ্যালঘু মানুহসকলৰ যিবোৰ তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছিলে বা আমাৰ জাতি নিৰ্মাণৰ ক্ষেত্ৰতো, ভাৰতীয় জাতি নিৰ্মাণৰ ক্ষেত্ৰত যি প্ৰত্যাহ্বান হৈছিলে, সেই বিষয়ে আমি চমুকৈ এই অধ্যায়টোত আলোচনা কৰিম। আৰু দেশ বিভাজনে সাম্প্ৰদায়িক সংঘৰ্ষৰো সৃষ্টি কৰাৰ উপৰিও বহুতৰ জীৱনত অন্তহীন অনিশ্চয়তাও কঢ়িয়াই আনিছিল। আৰু এই অধ্যায়ত জাতি নিৰ্মাণৰ প্ৰক্ৰিয়াত ভাৰতবৰ্ষই স্বাধীনতা লাভৰ দুখ মুকালিত সন্মুখীন হোৱা এই প্ৰত্যাহ্বানৰ বিষয়ে আমি চমুকৈ আলোচনা কৰিম। তিনিটা প্ৰধান প্ৰত্যাহ্বান আছিলে ভাৰতীয় যেতিয়া আমাৰ ভাৰতবৰ্ষই যেতিয়া স্বাধীনতা লাভ কৰিছিলে। আৰু প্ৰথম প্ৰত্যাহ্বানটো আছিলে বৈচিত্ৰ্যৰ বুকুত ঐক্য আৰু সংহতি প্ৰতিষ্ঠা কৰা, এষ্টাব্লিছিং ইউনিটি এণ্ড ইণ্টিগ্ৰিটি এমিষ্ট ডাইভাৰ্চিটি। তোমালোকে সকলোৱে জানা যে আমাৰ ভাৰতবৰ্ষ এখন মহাদেশ, আৰু মহাদেশৰ সমান ভৌগোলিক বিস্তৃতি থকা নানা জাতি ধৰ্ম ভাষা আৰু অঞ্চলক সাঙুৰি লোৱা ভাৰতবৰ্ষ এটা জাতি আৰু এখন দেশ হিচাপে বৰ্তি থাকিবনে নাথাকে, সেইটো সদ্য স্বাধীনতাপ্ৰাপ্ত দেশখনৰ বাবে এটা ডাঙৰ প্ৰত্যাহ্বান আছিলে। ব্ৰিটিছ ঔপনিৱেশিক নীতিয়ে দেশৰ জনসাধাৰণৰ মাজত বিভিন্ন ধৰণৰ বিভাজনৰ বীজ ৰোপণ কৰিছিল, আৰু স্বাধীনতা সংগ্ৰামেও দেশৰ সকলো অঞ্চলকে সমানে প্ৰভাৱিত কৰিব পৰা নাছিল। ঔপনিৱেশিক শাসকৰ বিভাজনকামী নীতিৰ বাবেই স্বাধীনতাৰ মুহূৰ্তত ভাৰতবৰ্ষ দুটা ভাগত বিভক্ত হৈ পৰিল। এই বিভাজনে দেশৰ বিভিন্ন প্ৰান্তত সৃষ্টি কৰা হিংসা প্ৰতিহিংসাই ভাৰতবৰ্ষৰ ভৱিষ্যত সংহতি সম্পৰ্কে সকলোকে সন্দিহান আৰু আতংকিত কৰি তুলিছিল। সমান্তৰালভাৱে দেশৰ কিছু প্ৰান্তত কিছুমান নৃগোষ্ঠী ভাৰতবৰ্ষৰ অংশীদাৰ হ'বনে নহ'ব তাক লৈও বিতৰ্ক আৰম্ভ হৈছিল। আৰু এনে পৰিস্থিতিত জাতীয় ঐক্য আৰু সংহতিৰ প্ৰশ্নটোৱে স্বাভাৱিকতেই গুৰুত্ব লাভ কৰিছিল, কিন্তু বৈচিত্ৰ্যৰে পৰিপূৰ্ণ ভাৰতবৰ্ষক ঐক্য আৰু সংহতিৰ দোলেৰে কিদৰে বান্ধিব পাৰি সেই প্ৰশ্নটো চৰকাৰৰ বাবে গভীৰ প্ৰত্যাহ্বান হিচাপে দেখা দিছিল। চ' আমি আজি এই বিষয়ে আলোচনা কৰিলোঁ। যিহেতু তিনিটা প্ৰধান প্ৰত্যাহ্বান আছিলে, তাৰে এটা আমি আজি আলোচনা